হেন্স আজিৰ ভিডিঅটোত আমি শিকিবলৈ গৈ আছো পার্টস অফ স্পিচ। সর্বপ্রথমে আমি ইংরাজি এটা সেন্টেন্স লৈ ললো, আই এম এ স্টুডেন্ট। এতিয়া কথা হল কি, পার্টস অফ স্পিচ মানে হৈছে বাক্যর অংশ। এতিয়া এই সেন্টেন্সটোৰে আই টু, এম টু আৰু এ স্টুডেন্ট টু, ঠিক এইবোৰেই হৈছে পার্টস অফ স্পিচ, অর্থাৎ বাক্যর একো একোটা অংশ, নহয় জানো? ফ্রেন্ডস, ইংরাজি গ্রামার বেসিক্সৰ এইটো এটা মোস্ট ইম্পর্টেন্ট সাবজেক্ট। ইংরাজী জনা বা বুজার লগতে স্পোকেন ইংলিশের ক্ষেত্রতো ই এক গুরুত্বপূর্ণ ভূমিকা আগবহায়। সেয়েহে আমি এক স্টোরি, অর্থাৎ এটা কাহিনীর মাধ্যমে খুব সুন্দরভাবে শিকা হোক পার্টস অফ স্পিচ। এটা কথা হল কি ফ্রেন্ডস, এটা পরিয়াল আছিল আর সেই পরিয়ালটোত আছিল পাঁচজন সদস্য। এটা পরিয়ালর হেড অফ দ্য ফ্যামিলিজন হয়েছে কোন, ফাদার, নয় জানো? এই ফাদারজনের নাম দিছো আমি কি, নাউন। আর ঠিক সেইদরে ফ্যামিলিটোর সেকেন্ড পার্সনজন হব কোন, মাদার, নয় জানো? আর এই মাদারগীর আমি নাম দিছো কি, ভার্ব। লগতে ফ্যামিলিটোতে আর তিনজন মেম্বার আছে, নয় জানো? দেয়ার আর টু সন এন্ড ওয়ান ডটার ইন দ্য ফ্যামিলি। তার এই ফার্স্ট সন, অর্থাৎ ডাঙর লড়াজনের নাম দিছো কি আমি, প্রোনাউন। আর সেকেন্ড সন হব কোন, এক্সেকটিভ। আর পরিয়ালটোত এগারী ডাটার, অর্থাৎ ছালী এজনী আছিল, নয় জানো? এই ডাটার অর্থাৎ ছালীগীর নাম হব কি, এডভার্ব। এতিয়া কথা হল কি ফ্রেন্ডস, এই ফাদার অর্থাৎ নাউন যদি অনুপস্থিত থাকে, তখন কামবোৰ কোনে করে, তখন ফার্স্ট সন অর্থাৎ প্রনাউনে করে। অর্থাৎ নাউন যদি আনপ্রেজেন্ট থাকে, তেতিয়া আমি নাউনের সলনি কি ব্যবহার করে পাৰো, প্রনাউন। আর এই যে এডজেক্টিভ, অর্থাৎ পরিয়ালের সেকেন্ড সনজন, এইজনে কি করে, তার দেউতাক আর ককায়েকর বিষয়ে কই ফুড়ে, অর্থাৎ নাউন আর প্রনাউনের বিষয়ে কই ফুড়ে, এওঁলোকৰ গুণ দুখ পরিমাণ সংখ্যা এইবোৰৰ বিষয়ে কই ফুড়ে। আর এই পরিয়ালটোর যে ডটার গৰাকী, এইগৰাকীৰ কাম হল কি, এওঁৰ মাকৰ লগত বৰ ক্লোজ। এনেও মাকৰ লগত ছোৱালীবিলাক বেছি ক্লোজ থাকে, নহয় জানো? ঠিক সেইদৰে ভার্ব আৰু এডভার্ব, এই দুইটা বৰ ক্লোজ। এতিয়া ফ্রেন্ডস, এই পরিয়ালটোৰ লগত জড়িত আৰু কিছুমান মেম্বাৰ আছে। ফর এক্সাম্পল, এখেতলোকৰ ঘৰত কাম কৰা এগৰাকী মহিলা আছিল, সেই মহিলাগৰাকীৰ নাম হল কি, প্রিপজিশন। আৰু এখেতৰ কাম হল কি, ঘৰৰ বস্তুবোৰ ঠান ঠিক লগোৱা। আৰু লগতে এখেতলোকৰ পৰিয়ালৰ এগৰাকী বন্ধু আছিল, অৰ্থাৎ নাউনৰ এজন ভাল ফ্ৰেণ্ড আছিল, তেওঁৰ নাম আছিল কি, কনজাংশ্যন। আৰু এওঁৰ কাম হল কি, এওঁলোকৰ লগত বাকী কাৰোবাক সংযোগ কৰাই দিয়া। আৰু ফ্ৰেণ্ডছ, এওঁলোকৰ ঘৰৰ কাষতে এগৰাকী মহিলা অকলশৰীয়াকৈ বাস কৰে, আৰু তেওঁৰ নাম হল কি, ইণ্টাৰজেকশ্যন। আৰু এওঁৰ কাম হৈছে কি, এওঁলোকৰ ঘৰত কি হৈছে কি নাই হোৱা এইবিলাকক চাই চাই হায়ৈ বিয়ৈ সেইবিলাক কৈ ফুৰা। আহ, ইমান ধুনীয়া ফুলনি পাতিছে, বা ইমান দামী গাড়ী লৈছে, ঠিক এনেদৰে তেওঁৰ কামবোৰ হৈছে এইবোৰেই। এইখিনিলৈকে আশা কৰোঁ বন্ধুসকল আপোনালোকে বুজিব পাৰিছে যে পাঁচজনীয়া এটা পৰিয়াল আছিল, পৰিয়ালটোৰ হেডজন হৈছে কোন, নাউন। আৰু নাউনৰ সলনি নাউনৰ কামবোৰ কোনে কৰে, প্ৰনাউনে। এতিয়া প্ৰথম কথা হ'ল কি, নাউনৰ কাম কি, হোৱাট ইজ নাউন। নাউন ইজ এ ৱৰ্ড ডেট মেনশ্যন এনি প্লেচ থিংছ এণ্ড পাৰ্চন নেম, অর্থাৎ যিকোনো বস্তু ব্যক্তি বা ঠাইৰ নাম বুজোৱা শব্দৰ সমষ্টিয়ে হৈছে নাউন। ফৰ এক্সাম্পল, গুৱাহাটী, গুৱাহাটী এখন ঠাইৰ নাম, গতিকে এইটো হ'ব কি, নাউন। লখিমপুৰ, লখিমপুৰ এখন ঠাইৰ নাম, গতিকে ই কি হ'ব, নাউন। প্ৰাণজিত, ডিম্পু বৰুৱা, এইবোৰ হৈছে কি, নাম, গতিকে এইবোৰ হ'ব নাউন, নহয় জানো? থিংছ অৰ্থাৎ বস্তু হৈ গ'ল কি, বুক, পেন, মোবাইল, এইবোৰ, নহয় জানো? আৰু ঠিক সেইদৰে প্ৰনাউন হৈছে কোনবোৰ, যিবোৰ আমি নাউনৰ সলনি ব্যৱহাৰ কৰিব পাৰোঁ। ফৰ এক্সাম্পল, আমি যিকোনো এটা নামৰ পৰা চেণ্টেন্স ক্ৰিয়েট কৰিবলৈ চেষ্টা কৰোঁ আহক। এতিয়া যিকোনো এটা নাম আমি লৈ ল'লোঁ, ডিম্পু বৰুৱা। ডিম্পু বৰুৱা ইজ এ গুড ইউটিউবাৰ। ডিম্পু বৰুৱা আপলোড ভিডিঅ' ইন ইউটিউব এভৰি উইক। ডিম্পু বৰুৱা আৰ্নিং মোৰ মানি ফ্ৰম ইউটিউব। এতিয়া আপোনালোকে ভালদৰে এই তিনিওটা চেণ্টেন্স মন কৰকচোন। প্ৰত্যেকটো চেণ্টেন্সতে আমি কি ব্যৱহাৰ কৰিছোঁ, নামটো, নহয় জানো? ডিম্পু বৰুৱা, আমি যদি প্ৰত্যেকটো চেণ্টেন্সতে নামটোকে লিখি থাকোঁ, তেতিয়া জানো লিখিবলৈ বা পঢ়িবলৈ শুৱলা হয়? অফকোর্স নহয়। সো আমি কি কৰিব পাৰোঁ, ইয়াৰ প্ৰথম চেণ্টেন্সটোত আমি নামটো লিখিম, অৰ্থাৎ ডিম্পু বৰুৱা ইজ এ গুড ইউটিউবাৰ। আৰু পাছৰ চেণ্টেন্সকেইটাত আমি কি কৰিম, তেওঁৰ নামটোৰ ঠাইত আমি কি লিখিম, হি আপলোড ভিডিঅ' ইন ইউটিউব এভৰি উইক, হি আৰ্ণ মোৰ মানি ফ্ৰম ইউটিউব, ঠিক এনেদৰে। এতিয়া কথা হ'ল কি ফ্ৰেণ্ডছ, এই নামটো হৈছে নাউন, নহয় জানো? আৰু এই নামটোৰ সলনি আমি এই যে হিটো লিখিলোঁ, এই হিটো হ'ব কি, প্ৰনাউন। ঠিক এনেদৰে আমি যিকোনো মানুহৰ নাম হওক, ঠাইৰ নাম হওক, বা বস্তুৰ নাম হওক, নামৰ সলনি যিবোৰ শব্দ ব্যৱহাৰ কৰিব পাৰোঁ, সেই শব্দবোৰেই হ'ব কি, প্ৰনাউন। ফৰ এক্সাম্পল, আই, ইউ, হি, চি, ইট, এইবোৰ হ'ব কি, প্ৰনাউন।
আপোনালোকে নাউন আৰু প্ৰনাউনৰ বিষয়ে আশা কৰোঁ ভালদৰে বুজিব পাৰিলে। এতিয়া আৰু আছে কি এডজেক্টিভ। এডজেক্টিভৰ বিষয়ে মই আপোনালোকক আগতেই কৈছোঁ যে এডজেক্টিভৰ কাম হৈছে কি নাউন আৰু প্ৰনাউনৰ বিষয়ে বিশেষভাৱে কোৱা, অৰ্থাৎ এওঁলোকৰ গুণ দুখ পৰিমাণ এইবোৰৰ বিষয়ে বিশেষভাৱে কোৱাটো। এতিয়া আপোনালোকে এই লাইনটোতে চাওকচোন, ডিম্পু বৰুৱা ইজ এ গুড ইউটিউবাৰ, অৰ্থাৎ ডিম্পু বৰুৱা এজন ভাল ইউটিউবাৰ, নহয় জানো? এতিয়া ডিম্পু বৰুৱাটো হৈছে কি নাউন, আৰু এই চেণ্টেন্সটোতে যে আছে গুড, এই গুডটোৱে কি বুজাইছে, নাউনৰ গুণৰ কথা কৈছে, নহয় জানো? তেওঁ এজন ভাল ইউটিউবাৰ, গতিকে এই গুডটো হ'ব কি এডজেক্টিভ। ঠিক সেইদৰে আপোনালোকে এইটো লাইন চাওকচোন, হি আৰ্ণ মোৰ মানি ফ্ৰম ইউটিউব, আৰু এইখিনিত আপোনালোকে ভালদৰে মন কৰকচোন, এই মোৰটো, মোৰটো হৈছে কি এডজেক্টিভ, কাৰণ এই মোৰটোৱে কি কৰিছে প্ৰনাউনৰ বিষয়ে বিশেষভাৱে কৈছে। হি আৰ্ণ মোৰ মানি ফ্ৰম ইউটিউব, কোনে মোৰ মানি আৰ্ণ কৰে, প্ৰনাউনে, নহয় জানো? গতিকে এই মোৰটো হ'ব কি এডজেক্টিভ। এতিয়া ফ্ৰেণ্ডছ, আমি এই পৰিয়ালটোৰ তিনিজন সদস্যৰ বিষয়ে ভালদৰে জানিলোঁ। এতিয়া আমি যাওঁ আহক মাক জীয়েকৰ ওচৰলৈ, অৰ্থাৎ ভাৰ্ব আৰু এডভাৰ্ব। এতিয়া ভাৰ্বটো হৈছে কি একচন ৱৰ্ড, অৰ্থাৎ যিকোনো এটা কাম হোৱা বা কৰা বুজোৱা শব্দটোৱেই হৈছে ভাৰ্ব। ফৰ এক্সাম্পল, কাম, গ' ৱাক, ৰাণ, যিকোনো ক্ৰিয়া কৰা শব্দবোৰেই হ'ব কি ভাৰ্ব। আৰু ঠিক সেইদৰে এডভাৰ্বটো হৈছে কি তেওঁ ভাৰ্বৰ লগত ক্লোজ, আৰু ভাৰ্বৰ বিষয়ে বিশেষভাৱে কয়। ৰ'ব, এতিয়া আমি বুজাত সহজ হ'বলৈ এটা চিম্পলি এক্সাম্পল লৈ ল'লোঁ। বুলবুলি ৱাকছ, অৰ্থাৎ বুলবুলিয়ে খোজকাঢ়ে, নহয় জানো? ইয়াত এই ৱাকটো হৈছে কি ভাৰ্ব, নহয় জানো? এইখিনিতে যদি আমি লগাই দিওঁ শ্ল'লি, তেতিয়া হ'ব কি বুলবুলি ৱাকছ শ্ল'লি, নহয় জানো? এতিয়া এই শ্ল'লি, শ্ল'লিটোৱে কি বুজাইছে, ভাৰ্বটোৰ বিষয়ে বিশেষভাৱে বুজাই দিছে। ইটো নাউনৰ বিষয়ে বিশেষভাৱে বুজোৱা নাই, নহয় জানো? গতিকে এই শ্ল'লিটো হ'ব কি এডভাৰ্ব। কিন্তু আমি যদি এনেদৰে চেণ্টেন্সটো নিলিখি যদি এনেকৈ লিখোঁ, বুলবুলি ইজ এ শ্ল' গাৰ্ল, তেতিয়াকৈ এই শ্ল'টো হৈ পৰিব কি ভাৰ্ব, অৰ্থাৎ ভাৰ্বৰ বিষয়ে যদি বিশেষভাৱে বুজাই দিয়ে সেই শব্দটো হ'ব কি এডভাৰ্ব। ক্লিয়াৰ? এতিয়া আছে কি ফ্ৰেণ্ডছ, প্ৰিপজিশ্যন, আৰু এই প্ৰিপজিশ্যনৰ কাম হৈছে কি বস্তুবোৰ ঠান ঠিক লগোৱা, নহয় জানো? যি ৱৰ্ডে নাউন বা প্ৰনাউনৰ আগত বহি সম্পৰ্ক স্থাপন কৰে তাকে প্ৰিপজিশ্যন বোলে। এতিয়া আমি এটা এক্সাম্পল ল'ম, দ্য বুক ইজ অন দ্য টেবল, অৰ্থাৎ কিতাপখন টেবুলৰ ওপৰত আছে। ইয়াত টেবুলটো হৈছে নাউন, নহয় জানো? যিহেতু ই যিকোনো এটা বস্তুৰ নাম বুজাইছে, আৰু এই অনটোৱে কি কৰিছে কিতাপখন ক'ত আছে আমাক বিশেষভাৱে কৈ দিছে যে কিতাপখন টেবুলৰ ওপৰত আছে, অন দ্য টেবুল, গতিকে এই অনটো হ'ব কি প্ৰিপজিশ্যন। মাই পেন ইজ ইন মাই বেগ, অৰ্থাৎ মোৰ কলমটো মোৰ বেগৰ ভিতৰত আছে। এতিয়া কলমটো জানো বেগটোত লাগি থাকিব পাৰে? নিশ্চয় নোৱাৰে। ছ' আমাক প্ৰিপজিশ্যনটোৱে বুজাই দিছে যে কলমটো মোৰ বেগটোৰ ভিতৰত আছে, ইন মাই বেগ, গতিকে এই ইনটো হ'ব কি প্ৰিপজিশ্যন। ইন, অন, এট, এইবিলাকেই হৈছে কি প্ৰিপজিশ্যন। আৰু লগতে আছে কি কনজাংশ্যন। কনজাংশ্যনে কি কৰে ফ্ৰেণ্ডছ, সংযোগ স্থাপন কৰে, অৰ্থাৎ দুটা চেণ্টেন্সৰ মাজত বহি দুইটা চেণ্টেন্সৰ মাজত সংযোগ স্থাপন কৰি দিয়ে। এক্সাম্পল এটা আমি চাওঁ, প্ৰাণজিত ইজ এ গুড বয়, প্ৰীতম ইজ এ বেড বয়। এই দুয়োটা চেণ্টেন্স যদি আমি একেলগ কৰি দিওঁ তেতিয়া কি হ'ব, প্ৰাণজিত ইজ এ গুড বয় এণ্ড প্ৰীতম ইজ এ বেড বয়। এতিয়া এই এণ্ড, এণ্ডটো হ'ব কি কনজাংশ্যন, যিহেতু ই দুটা চেণ্টেন্সৰ মাজত কনজুগেট কৰাইছে, নহয় জানো? আৰু এই ইণ্টাৰজেকশ্যনৰ কাম হৈছে কি ফ্ৰেণ্ডছ, আশ্চৰ্য প্ৰকাশ কৰা, অৰ্থাৎ মনৰ ভাৱবোৰ প্ৰকাশ কৰা। এতিয়া যদি আমি ভৰিত দুখ পাওঁ তেতিয়া কি ক'ম, উহ, তাত আমাৰ মনৰ ভাৱটো প্ৰকাশ হৈ যায়, নহয় জানো? ঠিক সেইদৰে আচৰিত হ'লে আমি কি ক'ম, ৱাও, উহ, আই গট ইনজিউৰ্ড। ঠিক এনেদৰে মনৰ ভাৱ প্ৰকাশ কৰিব পৰা শব্দবোৰেই হৈছে ইণ্টাৰজেকশ্যন। ফ্ৰেণ্ডছ, পাৰ্টছ অফ স্পীচৰ বিষয়ে আশা কৰোঁ আপোনালোকে ভালদৰে কিছু কথা জানিব পাৰিলে। এই ছাবজেক্টটো অতি সহজ কৰিবলৈ আমি পুনৰ এটা নতুন ভিডিঅ'ত শীঘ্ৰেই লগ পাম। সেয়েহে আমাৰ নতুন আপডেটবোৰ পাই থাকিবলৈ অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আমাক মটিভেট কৰিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টোত এবাৰ লাইক কৰিব, আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ ফ্ৰেণ্ডছ, চি ইউ এগেইন।